হেল্ল' ফ্ৰেণ্ডছ গুড ইভিনিং সকলোৱে মোৰ নমস্কাৰ আজি লৈ আহিছোঁ নতুন এটা ভিডিঅ' আপোনালোকৰ ওচৰত ইণ্ডিয়ান হিষ্ট্ৰী এম চিকিউ পাৰ্ট ফ'ৰ এতিয়ালৈকে মই পাৰ্ট তিনিটা বনালোঁ ইয়াৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ মই আহিছোঁ আজি ইয়াৰ আগতে মই যিটো তিনিটা পাৰ্ট বনালোঁ ইণ্ডিয়ান হিষ্ট্ৰীৰ বহুত বহুত ইম্পৰ্টেণ্ট হয় সেইটো যদি আপোনালোকে এতিয়াও সেইকেইটা ভিডিঅ' চোৱা নাই তেন্তে মই সেইটো লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে তাত গৈও চাব পাৰিব নহ'লে মোৰ চেনেলটো ভিজিট কৰিলেও আপোনালোকে সেই ভিডিঅ'খিনি চাব পাৰিব যদি আপোনালোক চেনেলত নতুন তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ ইণ্ডিয়ান হিষ্ট্ৰীৰ এম চিকিউ পাৰ্ট ফ'ৰৰ প্ৰথমটো কুৱেশ্যন আছে শ্বেৰ ই পাঞ্জাৱ বুলি কাক জনা যায় অপশ্যন এ ডি আছে লালা লাজপত ৰায় অপশ্যন বিত আছে ভগত সিং আৰু অপশ্যন চিত আছে বাল গংগাধৰ তিলক ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন এ অৰ্থাৎ শ্বেৰ ই পাঞ্জাৱ বুলি লালা লাজপত ৰয়ক জনা যায় এতিয়া চিতীয়টো কুৱেশ্যনলৈ কলকাতাৰ ভিক্টৰিয়া মেম'ৰিয়েল স্থাপন কৰা হৈছিল অপশ্যন এ দি আছে লৰ্ড ৰিপনৰ দিনত অপশ্যন বিত দি আছে লৰ্ড কাৰ্জনৰ দিনত আৰু অপশ্যন চিত দি আছে বেণ্টিঙৰ দিনত ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন বি লৰ্ড কাৰ্জনৰ দিনত কলকাতাৰ ভিক্টৰিয়া মেম'ৰিয়েলটো স্থাপন কৰা হৈছিলে আৰু যদি লৰ্ড ৰিপনৰ কথা ইয়াত আলোচনা কৰোঁ তেন্তে লৰ্ড ৰিপনৰ দিনত ছয় এটা শাসন ব্যৱস্থা তেওঁ প্ৰৱৰ্তন কৰিছিলে প্ৰথম লৰ্ড ৰিপনে এতিয়া আহিছোঁ তৃতীয়টো কুৱেশ্যনলৈ জালিয়ানৱালা বাগৰ ঘটনা সংঘটিত হৈছিল অপশ্যন এ দি আছে ঊনৈছশ ঊনৈছ চনৰ তেৰ মে' বিত দি আছে ঊনৈছশ ঊনৈছ চনৰ তেৰ এপ্ৰিল আৰু চিত দি আছে ঊনৈছশ ঊনৈছ চনৰ চৈধ্য মে' ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন বি ঊনৈছশ ঊনৈছ চনৰ তেৰ এপ্ৰিল তাৰিখে জালিয়ানৰ বাঘৰ ঘটনাটো হৈছিলে তেতিয়া সমস্ত যিটো পাঞ্জাৱৰ জালিয়ানৰ বাগৰ ঘটনাত সেই সময়ত ব্ৰিটিছ জেনেৰেল ডায়াৰ আছিলে তেতিয়া তেওঁৰ আদেশতে ঊনৈছশ ঊনৈছ চনৰ তেৰ এপ্ৰিলত জালি জালিয়ানাবাগ জালিয়ানাবালাবাগৰ হত্যাকাণ্ডটো হৈছিলে সেই সময়ত বহুতো নিৰীহ লোকে তাত মৃত্যুবৰণ কৰিবলগীয়া হৈছিলে এতিয়া আহিছোঁ চাৰি নম্বৰ কুৱেশ্যনলৈ ঊনৈছশ সোতৰ চনত গান্ধীজীয়ে সত্যাগ্ৰহ আৰম্ভ কৰা ঠাইখন অপশ্যন এত আছে দাণ্ডি অপশ্যন বি দি আছে চম্পাৰণ আৰু অপশ্যন চি দি আছে সাবৰমতী ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন বি গান্ধীজীয়ে সত্যাগ্ৰহ আৰম্ভ কৰিছিলে চম্পাৰণৰ পৰা যিটো বিহাৰৰ পৰা আৰম্ভ কৰিছিলে তেওঁ এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ফাইভলৈ দাণ্ডি যাত্ৰা আৰম্ভ হৈছিল ঊনৈছশ ত্ৰিছ চনৰ বাৰ মে' অপশ্যন বিত দি আছে ঊনৈছশ চল্লিছ চনৰ তেৰ মাৰ্চ আৰু অপশ্যন চিত দিয়া আছে ঊনৈছশ একচল্লিছ চন ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন এ দাণ্ডি যাত্ৰা আৰম্ভ হৈছিলে ঊনৈছশ ত্ৰিছ চনৰ বাৰ মে' তাৰিখে এতিয়া আহিছোঁ ছয় নম্বৰ কুৱেশ্যনলৈ আলেকজেণ্ডাৰ ৰজা আছিল অপশ্যন এইট দি আছে পাৰস্য অপশ্যন বি দি আছে মেচিডোনিয়া আৰু অপশ্যন চিত দিয়া আছে চিণ্ডেক ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন বি মেচিডোনিয়া ৰজা আছিলে আলেকজেণ্ডাৰ এতিয়া আহিছোঁ সাত নম্বৰ কুৱেশ্যনলৈ মঞ্চবদাৰী প্ৰথা আৰম্ভ কৰা মোগল সম্প্ৰা সম্ৰাটজন হ'ল অপশ্যন এইট দি আছে আকবৰ অপশ্যন বি বাবৰ আৰু অপশ্যন চিত দি আছে শ্বাহজাহান ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন এ আকবৰে মোগল সাম্ৰাজ্যত সেই সময়ত মঞ্চবদাৰী প্ৰথা আৰম্ভ কৰিছিলে যদি বাবৰৰ কথা ইয়াত আলোচনা কৰোঁ বাবৰে মোগল সাম্ৰাজ্যত প্ৰতিষ্ঠা কৰিছিলে আৰু বাবৰৰ দিনতে পানীপথৰ প্ৰথম যুদ্ধ হৈছিলে পোন্ধৰশ ছাব্বিছত বাবৰ আৰু ইব্ৰাহিম লুডিৰ মাজত ইব্ৰাহিম লুডীক পৰাস্ত কৰি বাবৰে তেতিয়া মোগল সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে যদি চাহজাহানৰ কথা ইয়াত আলোচনা কৰোঁ তেন্তে চাহজাহানে দিল্লীত এতিয়াও লালকিল্লা জামা মছজিদ আৰু তাজমহল যিটো বনাইছে চাহজাহানৰ দিনতে বনোৱা হয় সেইটো এতিয়া আহিছোঁ আঠ নম্বৰ কুৱেশ্যনলৈ ভাৰতবৰ্ষত অসামৰিক সেৱা অনুষ্ঠানৰ পাতনি মেলিছিলে অপশ্যন এ দি আছে কাৰ্জন অপশ্যন বি দিয়া আছে লৰ্ড ৰিপন আৰু অপশ্যন চিত দিয়া আছে কৰ্ণৱালিছ ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন চি লৰ্ড কৰ্ণৱালিছে অসামৰিক সেৱা অনুষ্ঠানৰ প্ৰতিষ্ঠা কৰিছিলে তেওঁ চিভিল ছাৰ্ভিচৰ তেতিয়া তেওঁ প্ৰতিষ্ঠা কৰিছিলে ইণ্ডিয়াত যদি লৰ্ড ডিপনৰ কথা কওঁ আগতে আলোচনা কৰিছিলোঁ লৰ্ড ডিপনত তেওঁ স্বয়ত্তা শাসন ব্যৱস্থা প্ৰচলন কৰিছিলে আৰু কাৰ্জেনৰ যদি কথা কওঁ ঊনৈছশ পাঁচ চনত কাৰ্জেনে কাৰ্জেনৰ দিনতে বংগংগ আন্দোলন সেই সময়তে চলিছিল আৰু লৰ্ড কাৰ্জনৰ দিনতে হাণ্টাৰ কমিশ্যন সেই সময়তে গঠন হৈছিলে সেই দিনতে ইউনিভাৰ্চিটিৰ কমিশ্যন তেতিয়া গঠন হৈছিলে ছৰি ইউনিভাৰ্চিটিৰ যিটো কমিশ্যন আছিলে লৰ্ড কাৰ্জেনৰ দিনত সেই সময়ত গঠন কৰা হৈছিলে এতিয়া আহিছোঁ ন নম্বৰ কুৱেশ্যনলৈ বিধা ব্যৱহাৰ প্ৰচলন কৰিছিল অপশ্যন এ দি আছে লৰ্ড ডেল হাউচি অপশ্যন বি দিয়া আছে লৰ্ড ৰিপন আৰু অপশ্যন চিত দিয়া আছে লৰ্ড কাৰ্জন ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন এ লৰ্ড ডেল হাউচিয়ে বিধেয় ব্যৱহাৰৰ প্ৰচলন কৰিছিলে এতিয়া আহিছোঁ দহ নম্বৰ কুৱেশ্যনলৈ বন্ধুবৰ্গ যদি মোৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে এতিয়ালৈকে তেন্তে লাইক বটনটো প্ৰেছ কৰি যাব আহিছোঁ দহ নম্বৰ কুৱেশ্যনলৈ আধুনিক পশ্চিমীয়া শিক্ষাৰ জনক বুলি কাক জনা যায় অপশ্যন এ দি আছে লৰ্ড ৰিপন অপশ্যন বি দি আছে লৰ্ড কাৰ্জন আৰু অপশ্যন চি দি আছে লৰ্ড উইলিয়াম বেণ্টিক ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন চি লৰ্ড উইলিয়াম বেণ্টিকক আধুনিক শিক্ষাৰ পশ্চিমীয়া শিক্ষাৰ জনক বুলি তেওঁক জনা যায় অৰ্থাৎ অপশ্যন চি ইজ দ্য ৰাইট এন্সাৰ এতিয়া আহিছোঁ এঘাৰ নম্বৰ কুৱেশ্যনলৈ দিৱানী আৰু ফৌজদাৰী আদালতৰ ব্যৱস্থা আৰম্ভ কৰিছিল অপশ্যন এ দি আছে ৱাৰেণ্ট হাষ্টিংছ অপশ্যন বি দি আছে ৰবাৰ্ট ক্লিফ আৰু অপশ্যন চি দি আছে লৰ্ড ৰিপন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৱাৰেন হাষ্টিংছ অপশ্যন এ ইজ দ্য ৰাইট এনচাৰ ৱাৰেন হাষ্টিংছে দিৱানী আৰু ফৌজদাৰী আদালতৰ ব্যৱস্থা কৰিছিল আৰু যদি ৰবাৰ্ট ৰবাৰ্ট ক্লিফৰ ইয়াৰ কথা আলোচনা কৰোঁ ৰবাৰ্ট ক্লিফ আছিলে ভাৰতৰ ভাৰতৰ প্ৰথম গৱৰ্ণৰ তেওঁ আছিলে ৰবাৰ্ট ক্লিফ আৰু যদি লৰ্ড ৰিপনৰ কথা আগতে আলোচনা কৰিছিলোঁ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৱাৰেণ্ড হাষ্টিংছ এতিয়া চোন বাৰ নম্বৰ কুৱেশ্যনলৈ কাৰ দিনত ভাৰতবৰ্ষত মুম্বাই চেন্নাই আৰু মাদ্ৰাজাত বিশ্ববিদ্যালয় প্ৰতিষ্ঠা হৈছিলে অপশ্যন এ দি আছে লৰ্ড কেনিং অপশ্য়ন বি দি আছে লৰ্ড কাৰ্জন আৰু অপশ্যন চি দি আছে লৰ্ড মায়' ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন এ লৰ্ড কেনিঙৰ দিনতে মুম্বাই চেন্নাই আৰু মাদ্ৰাজাত বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিলে আৰু লৰ্ড কেনিং আছিলে সেইটো সময়ৰ প্ৰথম ভাইচ ৰয় আৰু গৱৰ্ণৰ ফাৰ্ষ্ট ভাইচ ৰয় এণ্ড গৱৰ্ণৰ বুলি যদি আমি জানো তেন্তে লৰ্ড কেনিঙক আমি জানো এতিয়া আহিছোঁ তেৰ নম্বৰ কুৱেশ্যনলৈ ৱাহাবী আন্দোলন কাৰ দিনত হৈছিল অপশ্যন এ দি আছে লৰ্ড মায়' অপশ্যন বি দি আছে লৰ্ড লিটন আৰু অপশ্যন চিত দি আছে লৰ্ড এলগিন ওৱান ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন চি লৰ্ড এলগিন ৱানৰ দিনতে ৱাহাবী আন্দোলনটো হৈছিলে যদি লৰ্ড মায়'ৰ কথা ইয়াত আমি আলোচনা কৰোঁ তেন্তে লৰ্ড মায়ৰ দিনতে ষ্টেট ৰে'লৱেৰ যিটো ছিষ্টেম আছিলে ইণ্ট্ৰডাকশ্যন অফ ইষ্টেট ৰেলৱে সেই লৰ্ড মায়'ৰ দিনতে হৈছিলে এতিয়া আহিছোঁ চৈধ্য নম্বৰ কুৱেশ্যনলৈ চাইমান কমিশ্যন গঠন হৈছিল অপশ্যন এ দি আছে ঊনৈছশ সাতাইছ অপশ্যন বি দি আছে ঊনৈছশ ত্ৰিছ আৰু অপশ্যন চি দি আছে ঊনৈছশ বিয়াল্লিছ ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন এ ঊনৈছশ সাতাইছ চনত ছাইমান কমিশ্যন গঠন হৈছিল এতিয়া আহিছোঁ এইটো চেচনৰ অন্তিমটো কুৱেশ্যন পোন্ধৰ নম্বৰ কুৱেশ্যনলৈ আহিছোঁ ভাৰত ত্যাগ আন্দোলন আৰম্ভ হৈছিল অপশ্যন এ দি আছে ঊনৈছশ ত্ৰিছ অপশ্যন বি দি আছে ঊনৈছশ চল্লিছ আৰু অপশ্যন চিত দি আছে ঊনৈছশ বিয়াল্লিছ ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন চি অৰ্থাৎ ঊনৈছশ বিয়াল্লিছ চনত ভাৰত ত্যাগ আন্দোলন আৰম্ভ হৈছিল বন্ধুবৰ্গ মোৰ ভিডিঅ'টো আপোনালোকক কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰক কমেণ্ট কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব লগতে কাষত থকা বেলৰ আইকনটো প্ৰেছ কৰি দিব ধন্যবাদ জয় অসম